वेलकम टू वासिम ऑटोमोबाइल। वासिम ऑटोमोबाइले लय आहिसे आपुना लय खुनाली खुजुक। आपुनी जदि कम दामत सेकेंड हैंड बाइक लबो बिचारिसे बा रिफाइनेन्सत लबो बिचारिसे तेंते आपुनी आमार भिडियोटो सम्पूर्ण साबोलय नापाहरिबो। आमार इयात थका सकलो धरणर बाइक एटा एटा कय आमी आपुनार देखाबोलय चेष्टा करिम। এইখন হৈছে পালসাৰ এনএছ 160 2019 হয়। এইখন বাইকখনৰ ৰান হৈছে আপোনাৰ 20,000 ৰান হৈছে। আপোনাৰ প্ৰাইচটো হ'ব 75,000, অন টেবুল নেগশ্যিয়েবল হয়। আপোনাৰ ৰেটটো আমাৰ ইয়াত অহাৰ পিছত আমি আপোনাক ডিছকাউণ্ট কৰি পেলাই কমাই দিম বাৰু। এইখন হৈছে আপোনাৰ থাণ্ডাৰবাৰ্ড এক্স ABS মডেল 2020। এইখনৰ প্ৰাইচ আমি 1,40,000 ৰাখিছোঁ, অন টেবুল নেগশ্যিয়েবল হয়। এইখন হৈছে আপোনাৰ পালসাৰ 2021 70,000। সেইফালে আছে আপোনাক দেখুৱাবলৈ যত্ন কৰিম আমি থাণ্ডাৰবাৰ্ড 350 2017 মডেল হয় এইখন। এইখনৰ প্ৰাইচ হৈছে আপোনাৰ 75,000। এইখনো অন টেবুল নেগশ্যিয়েবল হয়, প্ৰাইচটো আমি আপোনাক ডিছকাউণ্ট কৰি কমাই দিম। এইখন হৈছে ডিস্কভাৰ 125 হয়, এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 35,000, অন টেবুল নেগশ্যিয়েবল হয় একটু। সেইফালে আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম ইয়ামা R15 2018 মডেল হয়। এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 70,000, টায়াৰ একদম নতুন হৈ আছে, ইঞ্জিন চিল হয়, গোটেই সকলো বাইকবিলাক আমাৰ ইয়াত ইঞ্জিন চিল হয়। এইখন মানে গাড়ীটো আপোনাৰ ঘৰতে থকা আছিলে মানুহজনটোৰ পৰা আমি আনিছোঁ। গাড়ীটো একদম পূৰা ব্ৰেণ্ড নিউ হৈ আছে, টায়াৰ চায়াৰ একদম নিউ হৈ আছে, কণ্ডিশ্যন A1 হয়। তাৰপিছত আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম এইখন হৈছে আমাৰ 2018 মডেল হিৰ' ডুইট। এইটো এইখনৰ প্ৰাইচ হৈছে আপোনাৰ 35,000 2018 মডেল। এইখন হৈছে আমাৰ পালসাৰ 150 2016 মডেল হয় এইখন। এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি আপোনাৰ 48,000, অন টেবুল নেগশ্যিয়েবল হয়। আৰু সেইফালে আছে আপোনাৰ পালসাৰ 2013 মডেল 25,000 অনলি এইখনৰ প্ৰাইচটো। গাড়ীটো এইজ হৈছে সেইকাৰণে অলপ দামটো কম এইখনৰ। এইখন হৈছে 2018 মডেল গ্লেমাৰ, গ্লেমাৰটো আপোনাৰ 58,000 হয়, একদম নতুন হৈ আছে, টায়াৰটো গাড়ীৰ লগৰে হয়, ইঞ্জিন চিল হয়, আপোনাৰ প্ৰাইচটো নেগেচিয়েবল হয়। এইফালে আছে টিভিএছ ষ্টাৰ চিটিখনৰ প্ৰাইচ ৰাখিছোঁ আমি আপোনাৰ 25,000, অন টেবুল নেগেচিয়েবল হয়, ইঞ্জিন চিল হয়। এইফালে আৰু এটা গ্লেমাৰ আছে, সেইখনো 2018 মডেল হয়, অন টেবুল নেগশ্যিয়েবল হয়। আৰু বিভিন্ন ধৰণৰ বাইক আছে, আমি আপোনাক দেখুৱাবলৈ চেষ্টা কৰিম পিছলৈ। আৰু নতুন নতুন বাইক যিমান আহিব সকলো ধৰণৰ বাইক আমি আপোনালৈ লৈ আহিম। আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ আমি আপোনালৈ আমাৰ ইয়াত যিমান ধৰণৰ সুবিধা আহে ছেকেণ্ড হেণ্ড বাইকত বা কম দামত যিমান বাইক আহে সকলো ধৰণৰ বাইক আমি আপোনাক এই চেনেলটোৰ জৰিয়তে দেখুৱাবলৈ যত্ন ল'ম। ধন্যবাদ।